এইটো অঞ্চলত বহুদিনৰ পৰা কারেন্ট নাথাকিলে তিনি চারি দিন কারেন্ট নাথাকে কারেন্ট নাথাকিলে কি হয় আমাৰ বহুত সমস্যা হয় বতৰ বেয়া থাকিলে তো কারেন্টটো কাটে তো কেতিয়াবা ভাল বতৰটো কাটে মানে দুই তিনি ঘণ্টা নাথাকে কারেন্টটো এই আইডিয়াটো মানে মোক এই ডি এফ ফাউণ্ডেশ্যনৰ এজন ষ্টাফে মোক এদিন ক'লে আৰু তো এনেকুৱা এনেকুৱা এটা চলাৰ ছিষ্টেম আহিছে তো আপুনি যদি ল'ব বিচাৰে তো চাব পাৰে সেইকাৰণে মই ভাবিলোঁ অলপমান ভাবি চিন্তি পিছত তো তেনেকৈ তাৰ লগত ভালকৈ কথা পাতিলোঁ তেখেতৰ গলাৰ লগত তো তেনেকৈ বৰষুণ দিলেতো কাৰেণ্ট নাথাকে তো আমি গোটেইখিনিক চলাৰতে চলাব পাৰোঁ কাৰেণ্ট মোটামুটি তিনি চাৰিদিন নহ'লে চলি যায় আৰু It is working smoothly. Yes. And say, when there is no sunlight also, till 3 days or four days, the system is running smoothly. লোন তেনেকে লোৱা নাই তো এটা 12,000 দিয়া গৈছিলে তো সেইটো পাছত ইএমআই সিস্টেম ল'ব বুলি কৈছিলে আৰু দোকানত চলাৰ হোৱাৰ পৰা আমি এইখিনি দোকানখনত ফটো বনাব পাৰোঁ যিকোনো ডকুমেণ্ট আমি জিৰোজ কৰি ল'ব পাৰোঁ আৰু আমাৰ এৰিয়াৰ ৰাইজৰ কাৰণে সুবিধা হৈছে এইটোৱে আৰু কি চলাৰ কিবা অসুবিধা হ'লে চেলকো ফাউণ্ডেশ্যনক মই কল কৰোঁ কল কৰাৰ পিছত ইহঁতে বুজাই দিয়ে কি কি বেয়া হৈছে মই ভালকৈ চাই চিতি ইহঁতক কৈ দিওঁ মই নাজানিলে ইহঁতে আহি এনা ভাল কৰি দি থৈ যায় আৰু কি মান্থলি এইটো এল এছ কেৰ পৰা 4-5,000 টকা আৰু মোৰ এক্সট্ৰা অহা হ'ল মোৰ যিটো আগৰ দোকানৰ ভিত্তিত আৰু যিটো 3-4,000 টকা আহি যায় আৰু say to all the people to use their solar system and to protect the environment also. আমাৰ এই এৰিয়াত বৰ্তমান লাইন আছে যদিও হঠাৎ ভিতৰৰ গাঁৱত মানে কিছুমান লাইনৰ অসুবিধা হয় যদি আমাৰ এৰিয়াত যদি তেনেকুৱা যদি চলাৰ যদি পাওঁ তেনেহ'লে আমাৰ এৰিয়াৰ সুবিধা হ'ব আৰু কি